ছাৰ অনুজ আৰু প্ৰীতমৰ গোটেই কেছটো ষ্টাডি কৰি মই এটা সামৰি বনাইছো গুড কিন্তু এটা কথা আছে কোৱা এই গোটেই কেছটোত সন্দেহৰ বাহিৰে প্ৰমাণ বুলিবলৈ কিন্তু একো নাই অপৰূপাক অনুজে ভাল পাইছিল অকল এইটো কাৰণে অনুজে মাৰ্ডাৰ কৰাৰ দৰে ঘটনা এটা কৰিব পাৰিব জানো মোৰ এটা কথাৰ কাৰণে বিশ্বাস হোৱা নাই অনুজেতো প্ৰীতমক এতিয়ালৈকে সহায় কৰি আহিছে আৰু সহায় কৰি থকা মানুহ এটাক এনেদৰে মাৰ্ডাৰ কৰিব পাৰিব বুলি বিশ্বাস হয় জানো গণ্ডগোলটো তাতেই নহলে ইনভেষ্টিগেশ্যন কৰিবলৈ আমাক মাতিলেহেঁতেন জানো আৰু কমন পিপুলেও এক্সিডেণ্টটো এটা স্বাভাৱিক ঘটনা বুলিয়ে ধৰি ল'লেহেঁতেন মই কথাটো বুজা নাই ছাৰ বুজা নাই এটা কাম কৰা তুমি অলপ ৱেইট কৰা মই এটা সৰু কাম কৰি আহি আছো তাৰপিছত মই তোমাক ক্লিয়াৰ কৰি দিম ঠিক আছে ছাৰ ভাল যে তাক ফোন নকৰিলো কাম এটা দিয়াৰ পিছত এনেকৈ বারে বারে ফোন কৰি থাকিলে তাৰ কম খং নুঠে নহয় এই সময়ত তাৰ খং উঠাই লোৱা মানে মোৰ নিজৰ কাৰণে বিপদ একদম জিএমচিৰ পৰা আনিছো জানো ওচৰৰ কেইখনৰ এখনতো নাই ঔষধ খোৱা টাইম পাৰ হৈ গ'ল নেকি নাই নাই ঠিক সময়তে আনিছ উফ মই মানে মনে মনে ভয় খাই গৈছিলো জানো অকণমান দেৰি হ'লে একো নহয় দে বাকীকেইটা ঔষধ খোৱালোৱে নহয় ল খুৱাই দে এংকাৰ কুৱেশ্যন কণ্টেষ্ট এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে পৰুপাৰ জীৱনৰ বৰ্তমানৰ খলনায়কজনৰ নামটো কি এ অনুজ বি প্ৰসেনজিৎ চি এটা শুদ্ধ নহয় আপোনাৰ উত্তৰৰ বাবে লিখক ৰেঙনি স্পেচ ই এন কে স্পেচ আপোনাৰ উত্তৰ এ বি নে চি লগতে আপোনাৰ নাম ঠিকনাৰ সৈতে আমালৈ পঠিয়াই দিয়ক 56161 নম্বৰত কেৱল মনত ৰাখিব চাৰিওখন চিৰিয়েলত সোধা প্ৰতিটো প্ৰশ্নৰ শুদ্ধ উত্তৰ এটা মোবাইল নম্বৰৰ পৰাই পঠিয়াব লাগিব আৰু তাৰ মাজৰ পৰাই লাকি ড্ৰ যোগে নিৰ্বাচিত হোৱা বিজয়ী প্ৰতিযোগীয়ে এংকাৰৰ তৰফৰ পৰা লাভ কৰিব মাল্টিমিডিয়া স্পীকাৰ ছিষ্টেম অপৰূপা সহযোগ কৰিলে কলগেট ডেন্টিষ্টে পৰামৰ্শ দিয়া নম্বৰ ওৱান ব্ৰেণ্ড আইডিয়া ফৰ জি দ্য বিগেষ্ট স্মল চেঞ্জেছ হিয়াৰ আৰু ভীম লিকুইড নিউ ভীম জেল জাষ্ট ওৱান স্পুন